দেখোন আমি বিজিগোলা আৰ্ চি এম এছ্ৰ ধান মণ্ডু পৰিদৰ্শন কলোঁ আমি সেই দেখিলোঁ যে সেই যোগাণ অধিকাৰী নাহি আপোনালোকৰ মিলৰ মানক দুইজণ লোক বসকিৰি ধান নেওচন কিলো বস্তা পিছা তিনি কিলো ধান সেই কাটুচ তাৰ প্ৰশ্ন পচাৰিলোঁ সেই কৈপাৰিলে নাই ভাৰত চৰকাৰ স ধান কি অখা তিৰিছ টকা দেতুল পইচা দিয়া তা লোক যোগাই দিয়া যাওঁ এফেক্যু মানৰ ধান কৰিব মেচিন যোগাই তাক সেই কৰা যাওঁ নাই যাত্ৰী মানে বসিবা কোনো যি মানে ধানি আছোঁ চাছি মানে বসিব ব্যৱস্থা কৰিব পইচা দেখিছা ভাৰত চৰকাৰ তা নাই পাণি নাই কোনো প্ৰকাৰৰ কথা নাই সেই চাছিটি আচিকি নিষ্পেষিত হ'ল তাক যূল্য কৰা উচিত মূল্য মিলুনি আগ পছৰ দেলে কিছু পইচা তাক মিলিব নহ'লে মিলিব নাই তুমি বেয়া এক দুৰ্নীতি সেই চালিছে আমি যোগান অধিকাৰীক ফোন কলো যে ক'লে মু পলাই আছে যদি যোগাণ অধিকাৰী বাহিৰ পলাই আছোঁ ক'ভাল ভাৱেৰে এইটো ধান কলেকশ্যন কৰোঁ মিলৰ এতিয়া আমি যি কথা কওঁ যে মিলৰ আৰকাৰ মধুচন্দিকা সেই হন্তসন্ত হ'ল তুমি আমি ইৰোধ কৰিছোঁ যে যোগাণ অধিকাৰী ফোন কৰি আমি ডকেইলোঁ সেই আচিলে নাই তুমি আমি দাবী কৰোঁ যে আ গোটেইবি কিলো কটিব নাই ଅତିଶୀଘ୍ର ସେମାନଙ୍କ ଧାନ ତାଙ୍କୁ ନିଆଯାଉ ତାଙ୍କୁ ଉଚିତ ମୂଲ୍ୟ ଦିଆଯାଉ ଏବଂ ତାଙ୍କର ବସିବା ପାଇଁ ଏଫେକ୍ୟୁ ମାନ ପାଇଁ ଯେଉଁ ବ୍ୟବସ୍ଥା ଏସବୁ ବ୍ୟବସ୍ଥା ସରକାର ତୁରନ୍ତ କରନ୍ତୁ ସେ ଦାବି ଆମେ ଏଠି ରଖିଛୁ ଆଜି ଯେତେବେଳେ ଆମେ ଗଲୁ ଭାରତୀୟ ଜନତା ପାର୍ଟିର ରାଜ୍ୟ ଉପସଭାପତି ବରିଷ୍ଠ ନେତା ଗୋଲୋକ ମହାପାତ୍ର କଣିଆ ଗସ୍ତରେ ଅଛନ୍ତି ଏବଂ ଆମେ ଅଚାନକ ବିଜୁଗୁଳର ମଣ୍ଡିକୁ ଦେଖିବା ପାଇଁ ଗଲୁ ସେଠି ତ ମଣ୍ଡିର କିଛି ବ୍ୟବସ୍ଥା ନାହିଁ ଧାନ ସବୁ ପଡ଼ିଆରେ ପଡ଼ିଛି কিন্তু বড় বিচিত্র দৃশ্য দেখিলু সেটি কোণি সরকারি কর্মচারী না যোগাণ বিভাগ কি অর না সি রে অধা সিধা মিলর ধান কিছু এবং তাঁর বসে ব্যবস্থা না অখা সুত্রি পয়সা দেব ধান রটনি সটনি হোক যেত আমি যোগাণ অধিকারীকে ফোটাই ফোন করে জনাইলে সে না বাহার অনেক কহিলেন ইয়ে কি শাসন কোনো সপ্লাই বিভাগ ধান কি কৰ্মচাৰী নাথাকে নৰেন্দ্ৰ মোদী পইচা পঠাইলৈ ধানৰ সহায়ক মূল্য বৃদ্ধি কলে এব লোকে পহঁচু নাই মণ্ডি পইচা কুৱে গ'ল আপোনালোকৰ চাছীমানকৰ যি সুবিধা কৰাহে বস্তু পাণি ব্যৱস্থা কৰাহে মই অখা চুতলি পইচা কুৱে গ'ল আজি এই স্থানীয় বিধায়ক সাংসদ নিজে দেখি যাওঁ উত্তৰ ইয়াৰ দিয়ন্তু এই পইচা কুঁৱে যাওঁ जदिंक आम भिड्टे भल लगा तेब आम चेल्क लाइक सेयार और सब्सक्राइब करने को जमा भी बुलां नहीं